নমস্কাৰ, মোৰ নাম বৰ্ণালী। মই আজি বনাম গাজৰৰ হালোৱা। এয়া গাজৰ আধা কিলো, গাখীৰ এগিলাচ, চেনি 4 চামচ, মাৱা 4 চামচ, ঘি 6 চামচ, মিল্কমেড 2 চামচ, এয়া কাজু অলপ, বাদাম অলপ, খিচমিচ অলপ, এয়া পিস্তা অলপ। মই এতিয়া গেছটো জ্বলাই পেনটো গৰম হ'ব দিম। মই এতিয়া ইয়াত ঘি দিম। মই ইয়াত এতিয়া গাজৰখিনি দি দিম। এতিয়া গাজৰখিনি অলপ ভাজিম ভালদৰে। পাঁচ মিনিট মই ভাজি ল'ম, দি মই অলপ ঢাকি থ'ম। এইখিনি 5 মিনিট মই ঢাকি থ'ম। এয়া 5 মিনিট পিছত গাজৰখিনি একদম পানী উৰি গ'ল আৰু ঘি ছাইড হৈ গ'ল। এতিয়া মই ইয়াত দিম এগিলাচ গাখীৰ। মই অলপ ঢাকন দিম, আকৌ 2 মিনিট দিম ঢাকন। এয়া 2 মিনিট পিছত গাখীৰ উতলিল। এতিয়া ইয়াত মই সোৱাদ অনুসৰি চেনি দিম। ইয়াত চেনি 2 চামচ, অলপ 3 চামচ। ইয়াত মই আৰু 2 চামচ মিল্কমেড দিম। ইয়াত মই এতিয়া ড্ৰাই ফ্ৰুটছখিনি দি দিম, কাজু, খিচমিচ, বাদাম আৰু পিস্তা ইয়াত দি দিলোঁ। হৈ গ'ল গাজৰ। এতিয়া মই ইয়াতে দিম মাৱা। লাৰি দিম। এয়া ৰেডি হ'ল গাজৰৰ হালোৱা। এই গাজৰৰ হালোৱা যদি খাই ভাল লাগে আপোনালোকৰ, তেনেহ'লে মোৰ চেনেল লাইক কৰা, শ্বেয়াৰ কৰা আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ফ্ৰেণ্ড, বাই ফ্ৰেণ্ড।